আজি মই বনাম ব্ৰেড চপ। গতিকে মই এই ব্ৰেড চপ কেনেকৈ বনাওঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। তেনেহ'লে আহক বন্ধুসকল, আজি আমি আমাৰ ৰেচিপিটোলৈ আগবাঢ়ো। এই ৰেচিপিটোৰ কাৰণে মই লৈছোঁ 4 পিচ ব্ৰেড, 2টা মিডিয়াম সাইজৰ পিঁয়াজ, 4টা কেঁচা জলকীয়া, কেইখিলামান নৰসিংহৰ পাত আৰু কেইটামান শুকান আটা আৰু 3টা আলু মই সৰু সৰুকৈ কাটি বইল কৰি লৈছোঁ। আলুখিনিত কাটি ৰখা পিঁয়াজ, নৰসিংহ, জলকীয়া আৰু অকণমান হালধি, হিচাপ অনুযায়ী নিমখ দি দিছোঁ। আলুখিনি ধুনীয়াকৈ সানি ল'ব লাগিব। আমাৰ গেছৰ ফ্লেমটো অন কৰি এখন কেৰাহী পাতি ল'লোঁ। এয়া আমি অকণমান তেল দিলোঁ, অকণমান কালজিৰা দিলোঁ, লগতে কেইটামান পাঁচফোৰণ দিলোঁ। এতিয়া আমি পিটিকি থোৱা আলুখিনি ইয়াত দি দিছোঁ। অকণমান ৰেড চিলি পাউডাৰ দিছোঁ, অকণমান গৰম মছলা দিছোঁ। এয়া চাওক, আমাৰ আলু ধুনীয়াকৈ হৈ গৈছে। এতিয়া আমি আটাখিনি ৰেডি কৰি লওঁ। অকণমান নিমখ দিলোঁ, হালধি পাউডাৰ দিলোঁ, ৰেড চিলি পাউডাৰো ইয়াতে দি দিছোঁ। আমি অকণমান পানী ইয়াত ব্যৱহাৰ কৰিছোঁ। আমি আৰু অকণ পানী এড কৰিব লাগিব। এয়া চাওকচোন, আমাৰ আটাৰ বেটাৰটো হৈ গ'ল। এতিয়া মই এটা ব্ৰেডৰ ওপৰত এই আলুখিনি এনেকৈ লগাই দিব লাগিব। এতিয়া আমি ইয়াৰ ওপৰত আৰু এটা ব্ৰেড দি দিব লাগিব। আমি এনেকৈ গোটেইকেইটা ব্ৰেড ৰেডি কৰি ল'লোঁ। এই ব্ৰেড চপকেইটা মাজেদি চুকীয়াকৈ কাটি লৈছোঁ। এয়া আমাৰ ব্ৰেড চপকেইটা কটা হৈ গৈছে। আমাৰ তেল গৰম হৈ গ'ল। আমি এতিয়া ৰেডি কৰি থোৱা ব্ৰেড চপটো তেলত দি দিছোঁ। এয়া আমাৰ ব্ৰেড চপ হৈ গ'ল। এতিয়া বাকী থকা ব্ৰেড চপকেইটাও বনাই লৈছোঁ। চাওক, আমাৰ ব্ৰেড চপ ৰেডি হৈ গ'ল। এই ব্ৰেড চপবিধ আপোনালোকে গৰমে গৰমে পৰিৱেশন কৰিব। চাওকচোন, আমাৰ ব্ৰেড চপটো কিমান ক্ৰিস্পি হৈছে। আপুনি যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।